5 সেকেন্ড তো হয়ে যাবে। তিনিচুকীয়া জিলা কংগ্ৰেছ কমিটিৰ নিৰ্দেশ মৰ্মে আজি হাফজান ব্লক কংগ্ৰেছৰ উদ্যোগত আমি এ পি চি এলৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। আমি প্ৰতিবাদী কাৰ্যসূচী এইকাৰণে ল'বলগীয়া হৈছে যে আগৰ যি ডিজিটেল মিটাৰৰ সলনি যি স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰি সংযোজন কৰি যি ৰাইজক মানুহ মাৰ দিয়াৰ চেষ্টা কৰিছে তাৰ প্ৰতিবাদত আমি আজি প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ। এইকাৰণে লৈছোঁ যে মাহটোত আজি সাধাৰণ জনসাধাৰণে 3-4 বাৰকৈ ৰিচাৰ্জ কৰিবলগীয়া হয়। ৰিচাৰ্জো 1 টকা 2 টকা নহয়, 300, 400, 500 কোনো হিচাপ নাই। আজি সাধাৰণ জনসাধাৰণে ইমানেই জ্বলা যোজনা খাইছে, কাৰণ সকলো বস্তুতে মূল্যবৃদ্ধিৰ উপৰিও এতিয়া সেই কাৰেণ্টৰ কাৰণেও ৰাইজে মাধমাৰ খাবলগীয়া হৈছে। গতিকে আমি এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। আৰু এটা কাৰ্যসূচী হাতত লৈছোঁ কি, আমি দিনটোৰ 24 ঘণ্টাৰ ভিতৰত অধিকাংশ সময় কাৰেণ্ট নাথাকে। গতিকে সেই ৰিচাৰ্জ কৰিছে মানুহে, ৰিচাৰ্জ স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰিছে, ৰাইজক লুণ্ঠন কৰিছে, কিন্তু তাৰ বাবদ যি কাৰেণ্টৰ ব্যৱস্থা কৰি দিব লাগে 24 ঘণ্টা কোনো ধৰণৰ আমি সুফল পোৱা নাই। গতিকে এইখন চৰকাৰক আমি ধিক্কাৰ দিছোঁ। এইখন চৰকাৰ হ'ল দুখীয়াক তেজ খহি খোৱা চৰকাৰ। গতিকে অতি শীঘ্ৰেই তেওঁলোকৰ যি স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰিছে তেখেতলোকে উঠাই ল'ব লাগে, পুৰণা ডিজিটেল মিটাৰ ব্যৱহাৰ কৰিব লাগে, যাৰ কাৰণে ৰাইজে সুফল লাভ কৰিব পাৰে। গতিকে অনাগত দিনত যদি তেখেতলোকে স্মাৰ্ট মিটাৰ যদি উঠাই নলয়, সলনি কৰি পুনৰ যদি পুৰণা ডিজিটেল মিটাৰ ব্যৱহাৰ নকৰে, তেতিয়াহ'লে ইয়াতকৈ জংগী আন্দোলন আমি গঢ়ি তুলিম। এই কথা আমি হাফজান ব্লক কংগ্ৰেছৰ তৰফৰ পৰা আমি সকীয়াই দিছোঁ। সমগ্ৰ ৰাজ্যৰ এতিয়া স্মাৰ্ট মিটাৰৰ যিটো বিল বৃদ্ধি পোৱা দেখা গৈছে, তাৰ ফলস্বৰূপে ডিগবৈটো কাৰেণ্ট মিনিটে মিনিটে কটা দেখা পোৱা গৈছে, তাৰ ফলত কি ক'ব? হয়, স্মাৰ্ট মিটাৰ ব্যৱহাৰ তেখেতলোকে সংযোজন কৰিছে হয়, কিন্তু কাৰেণ্ট নিয়মীয়া নহয়। দিনটোৰ অধিকাংশ সময় কাৰেণ্ট কটা থাকে, মানুহৰ বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰী আছে, বিভিন্ন জ্বলা যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে, হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আছে, মেট্ৰিকৰ পৰীক্ষা, বিভিন্ন ছাত্ৰ ছাত্ৰীৰ অসুবিধা হৈছে। আৰু তাৰ বিপৰীতে কিন্তু ৰাইজক তেখেতলোকে যি সময় কাৰেণ্ট দিয়ে তাৰ অধিক হাৰত তেখেতলোকে লুটি পুতি খাবৰ বাবে এই স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰিছে বুলি আমি ধাৰণা কৰিছোঁ। আৰু যি প্ৰতি ইউনিটত বিজুলী যি প্ৰতি ইউনিটৰ দাম আছিলে, আৰু সেই প্ৰতি ইউনিটতো তেখেতলোকে পূৰ্বতকৈ অধিকাংশ হাৰত ল'বলৈ তেখেতলোকে ৰাইজক সুখী খাই বৰ্তমান ৰাইজক জ্বলা কলা খুৱাইছে।